সকলো ছাত্ৰ ছাত্ৰীকে স্বাগতম জনাইছো মোৰ চেনেল ষ্টাডি আছামিছলৈ আৰু এই চেনেলটোত উপলব্ধ থাকিব ক্লাছ 6ৰ পৰা ক্লাছ 10লৈ সেবা আৰু CBSEৰ অসমীয়া বিষয়ৰ সকলো বিষয়বস্তুৰ লগতে প্ৰশ্ন উত্তৰসমূহ আৰু তোমালোকে যদি মোৰ লগত অসমীয়া পঢ়িবলৈ বিচাৰিছা তেন্তে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা। এতিয়া বলা যাওঁ আমি অসমীয়া পঢ়িবলৈ। ছাত্ৰ ছাত্ৰীসকল, আজি আমি আৰম্ভ কৰিবলৈ লৈছো ক্লাছ 6ৰ অসমীয়াৰ মিত্ৰ নামৰ 6 নম্বৰৰ পাঠটি। তোমালোকে চাগে পাঠটি পঢ়ি নিশ্চয় বুজিছাই পাঠটিৰ কি বিষয়ৰ নাটকৰ ৰূপ এটা দিয়া হৈছে। আৰু এতিয়া আমি আলোচনা কৰিবলৈ লৈছো ইয়াৰ প্ৰশ্ন উত্তৰসমূহ। 1 নম্বৰ প্ৰশ্ন উত্তৰ কি আছে চোৱা। শব্দবোৰৰ অৰ্থ শব্দ সম্ভাৰ বা অভিধান চাই জানি লোৱা। শব্দ অৰ্থসমূহ মই কৈ দিছো। ইয়াত প্ৰথমটো আছে কি কক্ষ। কক্ষ মানে হৈছে কি কোঠা। তাৰপিছত আছে কি প্ৰচণ্ড। প্ৰচণ্ড হ'ল সহিব নোৱাৰা। আৰু শীঘ্ৰে। শীঘ্ৰে মানে সকলোৱে জানাই সোনকালে বা অনতিপলমে। প্ৰত্যুষতে। প্ৰত্যুষতে মানে হৈছে একেবাৰে পুৱা মানে প্ৰভাত প্ৰাতঃকাল বুলি যে কয় সেইটোৱে। শুলবিদ্ধ। শুলবিদ্ধ মানে শুনিছানে নাই? শুলবিদ্ধ মানে হৈছে জোঙা দীঘল অস্ত্ৰৰে মৃত্যুদণ্ড দিয়া। আগটো হৈছে জোঙা, তাত মানে মৃত্যুদণ্ড দিয়া হয়। ঘাতক। ঘাতক মানে হৈছে হত্যাকাৰী। তাৰপিছত আছে স্বৰ্ণকাৰ। স্বৰ্ণকাৰ মানে সকলোৱে জানাই সোণাৰী। নিৰুদ্দিষ্ট মানে নিখোজ, সন্ধানহীন মানে বিচাৰি নোপোৱা। ককৰ্থনা মানে হৈছে ভৰ্ৎসনা, তিৰস্কাৰ বা নিন্দা। প্ৰতিশ্ৰুতি মানে হৈছে অংগীকাৰ। কিবা এটা কম বুলি মানে কৰিম বুলি বা কম বুলি কথা দিয়া। সুমিষ্ট মানে হৈছে অতি মিঠা। যথাবিধি মানে নিয়ম অনুযায়ী বা উপযুক্তভাৱে। সৎকাৰ মানে হৈছে সন্মান, আদৰ, সেৱা শুশ্ৰূষা। নিমগ্ন মানে মনোনিৱেশ কৰা। কৃতজ্ঞ মানে হৈছে শলাগ লোৱা। ন্যায়পৰায়ণ মানে ন্যায়বান, যুক্তিত কাম কৰা লোক। উদাসীন মানে হৈছে বৈৰাশী। সহানুভূতিশীল মানে হৈছে আনৰ সুখ দুখ অনুভূতি বুজি পোৱা লোক। আনৰ প্ৰতি সহানুভূতিশীল হৈ থাকে। তিল মাত্ৰ মানে নিচেই অলপমান, নাম মাত্ৰ। নিশ্চয় বুজি পালে শব্দ অৰ্থখিনি ভালদৰে মন দিবা। এতিয়া আহিছো আমি নেক্সট কুৱেশ্যন নম্বৰ 2 উত্তৰ দিয়া। প্ৰথম প্ৰশ্নটো কি আছে? যজ্ঞ দত্তই উদ্ধাৰ কৰা মানুহজনৰ বৃত্তি কি আছিল? মানে বৃত্তি মানে জানাই সকলোৱে কি কৰে পেচা। উত্তৰটো হ'ল ইয়াৰ যজ্ঞ দত্তই উদ্ধাৰ কৰা মানুহজনৰ বৃত্তি হ'ল স্বৰ্ণকাৰ। সৰ্পই কাৰ শৰীৰত বিষ বাণ মাৰিছিলে? সৰ্পই মহাৰাণীৰ শৰীৰত বিষ বাণ মাৰিছিলে। বাঘে যজ্ঞ দত্তক দিয়া অলংকাৰখিনি কাৰ আছিল? বাঘে যজ্ঞ দত্তক দিয়া অলংকাৰখিনি আছিল ৰাজকোঁৱৰৰ। নেক্সট কুৱেশ্যন আছে মহাৰাণীক জীয়াই তোলাৰ পুৰস্কাৰ স্বৰূপে মহাৰাজে যজ্ঞ দত্তক কি প্ৰদান কৰিলে? মহাৰাণীক উত্তৰটো হ'ব মহাৰাণীক জীয়াই তোলাৰ পুৰস্কাৰ স্বৰূপে মহাৰাজে যজ্ঞ দত্তক মন্ত্ৰিত্ব প্ৰদান কৰিলে। বুজি পালা নিশ্চয় কুৱেশ্যন এনচাৰখিনি। আৰু নেক্সট কুৱেশ্যন আছে নাটিকাখন 3 নম্বৰ ভালদৰে পঢ়ি ইয়াৰ অন্তৰ্নিহিত ভাৱটো কোৱা। নাটিকাখন পঢ়ি তোমালোকে কি বুজি পালা? ইয়াৰ সাৰাংশটো কি মানে ক'বলৈ দিছে। মই এনেই থুলমূলভাৱে তোমালোকক জনাই দিছোঁ যে নাটিকাখনৰ অন্তৰ্নিহিত ভাৱ এইটোৱেই যে মানুহ হৈছে জীৱশ্ৰেষ্ঠ। জীৱ জন্তুতকৈ মানুহ হৈছে সদায় ওপৰত। চিন্তাৰ ফালৰ পৰা কৰ্মৰ ফালৰ পৰা মানুহ সদায় ওপৰত। কিন্তু এই তথাকথিত বুদ্ধিমান আৰু জীৱশ্ৰেষ্ঠ মানুহে নিজৰ স্বাৰ্থৰ বাবে কেতিয়াবা কি কৰে কৰিব নলগীয়া কাৰ্যতো লিপ্ত হয়, আনকি আনৰ অনিষ্ট কৰিবলৈও তেওঁলোকে অকণো কুণ্ঠাবোধ নকৰে। জীৱ জন্তুৰ ক্ষেত্ৰত কিন্তু এনেকুৱা নহয়, কিয়নো পোহনীয়া জীৱ জন্তুৰ কথা বাদেই অন্য বন্য জন্তুবোৰেও অনাহকত কাকো আক্ৰমণ নকৰে। তেওঁলোকে কোনো কাৰণ নোহোৱাকৈ কাকো অনিষ্ট নকৰে। এই নাটিকাখনিৰ পৰা এইটোৱেই বুজা গ'ল যে মানুহৰ স্বাৰ্থান্বেষী চৰিত্ৰ আৰু জীৱ জন্তুৰ কৃতজ্ঞতাবোধৰ কথা উল্লেখ কৰিছে। বুজি পাইছা নিশ্চয়।
4 নম্বৰ প্ৰশ্নটো কি আছে? নাটিকাখন পঢ়িবলৈ 4জনীয়া দল গঠন কৰা আৰু 4জনৰ প্ৰত্যেকে মহাৰাজ, মহামন্ত্ৰী, যজ্ঞদত্ত, দ্বাৰপাল চৰিত্ৰ ভগাই লৈ ক্ৰম ৰক্ষা কৰি নাটকীয়ভাৱে সংলাপবোৰ পঢ়া, মানে নাটকখন তোমালোকক কৰি দেখাবলৈ কৈছে। 5 নম্বৰ কুৱেশ্যনটো হৈছে কোনে কাক কৈছিল লিখা। 5 নম্বৰৰ কটো কি আছে? দ্বাৰপালজনক মই কি পুৰস্কাৰেৰে পুৰস্কৃত কৰিম? কোনে কাক কৈছিল? উত্তৰ হ'ল উক্ত কথাষাৰ মহাৰাজে মহামন্ত্ৰীক কৈছিলে। নম্বৰ খ, এয়া ৰাজকোঁৱৰৰ অলংকাৰ আছিল, আজিৰ পৰা এইবোৰ আপোনাৰ। উত্তৰ হ'ব উক্ত কথাষাৰ বাঘটোৱে যজ্ঞদত্তক কৈছিলে। গ, আপুনি চিন্তা নকৰিব, ঈশ্বৰৰ আদেশ আৰু মহাৰাণীৰ কপালৰ লিখন অনুসৰি মই তেওঁৰ গালৈ বিষবাণ মাৰিম। উত্তৰ হৈছে উক্ত কথাষাৰ সৰ্পডালে যজ্ঞদত্তক কৈছিলে। নেক্সট আছে কি? জানো আহা, এইখিনি খুব ইম্পৰ্টেণ্ট হয়। তোমালোকে ইয়াত আছে কি? তোমালোকে আগৰ শ্ৰেণীসমূহত সন্ধিৰ বিষয়ে পাইছাই, সন্ধি শুনিছাই, সন্ধি ভাঙা বুলি। তৎসম শব্দ সাধনৰ ক্ষেত্ৰত সন্ধিৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে। বৰ্ণৰ লগত বৰ্ণৰ মিলনকে সন্ধি বোলা হয়। এই লাইনটো চাবা, বৰ্ণৰ লগত কি কৈছে? বৰ্ণৰ মিলনকে মানে বৰ্ণ আৰু বৰ্ণ যোগ হৈ সন্ধি হয়। প্ৰথম শব্দটোৰ শেষৰ বৰ্ণটো আৰু দ্বিতীয় শব্দৰ প্ৰথম বৰ্ণৰ মিলনৰ ফলত কি হয়? সন্ধিৰ সৃষ্টি হয়। ইয়াত এটা উদাহৰণস্বৰূপে শব্দ দিছে, সেইটো হৈছে কি? মিত্ৰ। আৰু এইটো সন্ধি ভাঙিলে কি হ'ব? প্ৰথমতে কৈছে কি? প্ৰথম শব্দৰ শেষৰ বৰ্ণ। মিত্ৰটোত প্ৰথম শব্দটো হৈছে মিত্ৰ, গতিকে প্ৰথম শব্দটো মিত্ৰ যোগ আৰু শেষৰ শব্দটো হৈছে অমিত্ৰ। গতিকে কি হ'ল ইয়াত? মিত্ৰ যোগ অমিত্ৰ ইকুৱেল মিত্ৰ। দুটা স্বৰেও লগ লাগি পেলাই কি হৈছে? হৈছে। তাৰপিছত সংস্কৃত ব্যাকৰণৰ নিয়ম অনুসৰি সন্ধি 3 প্ৰকাৰৰ। খুব ইম্পৰ্টেণ্ট। 3 প্ৰকাৰৰ সন্ধি হৈছে কি কি? স্বৰসন্ধি, ব্যঞ্জন সন্ধি আৰু বিসৰ্গ সন্ধি। স্বৰবৰ্ণৰ লগত স্বৰবৰ্ণৰ মিলনক স্বৰসন্ধি বোলা হয়। যেনে সূৰ্যোদয়, সূৰ্য যোগ উদয় সমান সূৰ্যোদয়। অ যোগ হৰ্ষৌ লগ লাগি কি হৈছে? হৈছে। নীল যোগ উৎপল, নীলোৎপল। অ যোগ হৰ্ষৌ লগ লাগি হৈছে। মৰু যোগ উদ্যান, মৰুদ্যান। দুটা হৰ্ষৌ লগ লাগি হৈছে দীৰ্ঘৌ। পৰ যোগ অধীন, পৰাধীন। দুটা অ লগ লাগি কি হৈছে? চৰেয়া হৈছে। ব্যঞ্জন বৰ্ণৰ লগত স্বৰবৰ্ণৰ আৰু ব্যঞ্জন বৰ্ণৰ লগত ব্যঞ্জন বৰ্ণৰ মিলনকে ব্যঞ্জন সন্ধি বোলা হয়। যেনে উদ যোগ নতি, ইয়াত সমান চিন উন্নতি। ইয়াত দুইটা কি হৈছে? ব্যঞ্জন বৰ্ণই আছে, গতিকে এইটো হ'ব এটা ব্যঞ্জন সন্ধি। মৃত যোগ মই, মৃত আৰু মইটো হৈছে ব্যঞ্জন বৰ্ণ, গতিকে সমান মৃন্ময়। দুইটা ব্যঞ্জন সন্ধি। সদ যোগ আশয়, সদাশয়। ইয়াত প্ৰথমটো হৈছে ব্যঞ্জন আৰু দ্বিতীয়টো হৈছে আশয়ত চৰেয়া আছে, গতিকে এইটো হ'ব স্বৰসন্ধি। গতিকে কি কৈছিলে ওপৰত? ব্যঞ্জন সন্ধি আৰু ব্যঞ্জন বৰ্ণ আৰু স্বৰবৰ্ণৰ মিলনকো ব্যঞ্জন সন্ধি বোলা হয়। প্ৰাক ঐতিহাসিক, প্ৰাক যোগ ঐতিহাসিক সমান চিন প্ৰাগৈতিহাসিক। প্ৰথমটো হৈছে ব্যঞ্জন সন্ধি আৰু দ্বিতীয়টো হৈছে স্বৰসন্ধি। আৰু বিসৰ্গৰ লগত স্বৰ বা ব্যঞ্জন বৰ্ণৰ সন্ধিকে বিসৰ্গ সন্ধি বোলে। যদি বিসৰ্গ দেখা পোৱা তেতিয়াহ'লে সেইটো কি হ'ব? বিসৰ্গ সন্ধি। ইয়াত উদাহৰণ এটা দিছে, মন যোগ মানে যোগ চিনডাল তাৰপিছত যোগ, মনোযোগ। তিৰ যোগ কাৰ, তিৰস্কাৰ। ইয়াত সন্ধি ভাঙিব দিছে। 6 নম্বৰ কুৱেশ্যনটো চোৱা, মিত্ৰ। সন্ধি ভাঙিলে এইটো কি হ'ব? মিত্ৰ যোগ অমিত্ৰ। স্বৰ্ণালংকাৰ, এইটো সন্ধি ভাঙিলে হ'ব স্বৰ্ণ যোগ অলংকাৰ। আৰু শুদ্ধাশুদ্ধিটো ভাঙিলে হ'ব শুদ্ধ যোগ অশুদ্ধি। পুৰস্কাৰটো হ'ব পুৰ লগত বিসৰ্গ দিবা, মানে পুৰ যোগ কাৰ। আৰু উদ্ধাৰটো হ'ব হৰ্ষৌ বেজন্ত যোগ
উদ্ধাৰ উদ্ধাৰ আকৌ এবাৰ কৈছোঁ হৰ্ষৌ বেজন্ত যোগ দন্তীয়া ধত আকাৰ ৰ উদ্ধাৰ আৰু জগন্নাথটো হ'ব বৰ্গীয়া জ গ বেজন্ত যোগ চিন দন্তীয়া নত আকাৰ দন্তীয়া থ জগত নাথ বুজিলা নিশ্চয় আৰু ইয়াত কৈছে শব্দবোৰৰ স্বৰসন্ধি ব্যঞ্জন সন্ধি আৰু বিসৰ্গ সন্ধি নিৰ্ণয় কৰি তালিকাভুক্ত কৰা ইয়াতে সন্ধিবিলাক ভাঙি দি দিছে আৰু সুধিছে কোনটো স্বৰসন্ধি কোনটো ব্যঞ্জন সন্ধি কোনটো বিসৰ্গ সন্ধি প্ৰথমটো আছে কি উদ্গতি উদ যোগ গতি এইটোতো দেখা পোৱা গৈছে এইটো হ'ল ব্যঞ্জন সন্ধি আৰু জনৈক জন যোগ এক এইটো প্ৰথমটো ব্যঞ্জন আৰু পিছৰটো স্বৰসন্ধি আছে গতিকে এইটো হ'ল স্বৰসন্ধি প্ৰত্যুত্তৰ প্ৰতি যোগ উত্তৰ এইটো হ'ব স্বৰসন্ধি দেৱেশ্বৰ দেৱ যোগ ঈশ্বৰ এইটো হ'ল স্বৰসন্ধি দুৰ্নীতি দু বিসৰ্গ আছে ইয়াত যোগ নীতি এইটো হ'ল বিসৰ্গ সন্ধি প্ৰত্যেক প্ৰতি যোগ এক এইটো কি হ'ব স্বৰসন্ধি আৰু মই যেনেকৈ কৈ গৈছোঁ স্বৰসন্ধিৰ ঠাইত স্বৰসন্ধি ব্যঞ্জন সন্ধিৰ ঠাইত ব্যঞ্জন সন্ধি লিখিবা আৰু বিসৰ্গ সন্ধিৰ ঠাইত বিসৰ্গ সন্ধি সংস্কৃত সম যোগ কৃত এইটো হ'ল ব্যঞ্জন সন্ধি গংগুৰ্মী গংগা যোগ দীৰ্ঘ ম তাধুচৰিকাৰ ওপৰত ৰেপ গংগা যোগ উৰ্মি এইটো হ'ব স্বৰসন্ধি আৰু লোকাচাৰ লোকাচাৰটো হ'ব লোক যোগ আচাৰ চৰি গংগুৰ্মিটো স্বৰসন্ধি নহয় ব্যঞ্জন সন্ধি হ'ব আকৌ এবাৰ কৈছোঁ গংগুৰ্মিটো ব্যঞ্জন সন্ধি হ'ব আৰু নিস্বাৰ্থ নি যোগ স্বাৰ্থ এইটো বিসৰ্গ আছে গতিকে বিসৰ্গ সন্ধি উদ যোগ লাখ এইটো হ'ব ব্যঞ্জন সন্ধি আৰু তপোবন তপ যোগ বন এইটো বিসৰ্গ সন্ধি ছাত্ৰীসকল তোমালোকে যদি ভিডিঅ'টো চাই ভাল পালা তেন্তে লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা ধন্যবাদ